প্রলয় এতিয়াও আতৰা নাই। নমস্কাৰ, এতিয়া পাতিলোঁ আপোনাক স্বাগতম ষ্টুডিঅ'ত, মই প্ৰাঞ্জল। কামপুৰত এবাৰ বলিয়া বানে ভয়াবহ ৰূপ ধাৰণ কৰিছে। কামপুৰ কঠিয়াতলি সংযোগী পকী দলঙৰ এটা মূৰ ছিঙি নিলে বানে, পকী দলঙৰ তলৰ মাটি খহাই নিলে বানে, যিকোনো মুহূৰ্ততে বানে উটুৱাই নিব পাৰে দলংখন। ছিঙো ছিঙো অৱস্থাত দলংখনৰ আনটো মূৰ, পথটোৰ ওপৰেৰে তীব্ৰ বেগত বাগৰিছে পানী। খবৰ কামপুৰৰ। ইতিমধ্যে কামপুৰত দুজনকৈ আৰক্ষীৰ মৃত্যু হৈছিল এই বলিয়া বানৰ কবলত পৰি। তাৰ মাজতেই ভয়াবহ ৰূপ ধাৰণ কৰিছে বলিয়া বানে। কামপুৰ কঠিয়াতলি সংযোগী পকী দলঙৰ এটা মূৰ ছিঙি নিছে বানে, পকী দলঙৰ তলৰ মাটি খহাই নিছে বানে, যিকোনো মুহূৰ্ততে বানে উটুৱাই নিব পাৰে দলংখন। ছিঙো ছিঙো অৱস্থাত আছে দলংখনৰ আনটো মূৰ, পথটোৰ ওপৰেৰে তীব্ৰ বেগত বাগৰিছে পানী। জটিল হৈ পৰিছে কামপুৰৰ বান পৰিস্থিতি। সমান্তৰালভাৱে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানীও এৰি দিয়া হৈছে আৰু পাহাৰত বৰষুণৰ পৰিমাণো বৃদ্ধি পাইছে, যাৰ বাবে কামপুৰ অঞ্চলত জলস্তৰ বৃদ্ধি পোৱা দেখা গৈছে। বলিয়া বানে ভয়াৱহ ৰূপ ধাৰণ কৰিছে তাত। কামপুৰ কঠিয়াতলি সংযোগী পকী দলঙৰ এটা মূৰ ছিঙি নিছে এই বানে। দৃশ্য দেখুৱাইছোঁ আপোনালোকক সেই অংশটোৰ। পকী দলঙৰ তলৰ মাটিত খহাই বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। যিকোনো মুহূৰ্ততে বানে উটুৱাই নিব পাৰে এই সম্পূৰ্ণ দলংখন। ছিঙো ছিঙো অৱস্থাত আছে দলংখনৰ আনটো মূৰ, পথটোৰ ওপৰেৰে তীব্ৰ বেগত বাগৰিছে পানী। আন এক দুৰ্ভাগ্যজনক খবৰ। ৰঙিয়াত বানত উটি যোৱা আনটো কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। জুমন দাস নামৰ কিশোৰজনৰ মৃতদেহ অৱশেষত উদ্ধাৰ কৰা হ'ল। উটি যোৱা ঠাইৰ পৰা প্ৰায় 100 মিটাৰ দূৰৈত উদ্ধাৰ হয় মৃতদেহ। দেওবাৰে ছেপ্টিত বানত উটি গৈছিল দুই কিশোৰ। সোমবাৰে উদ্ধাৰ হৈছিল হিমাংশু দাসৰ মৃতদেহ আৰু তাৰ পাছত আন এজন কিশোৰ, নাম ইতিমধ্যে কৈছোঁ জুমন দাস, তেওঁৰো মৃতদেহ উদ্ধাৰ কৰা হৈছে। ৰঙিয়াৰ এই খবৰ, বানত উটি যোৱা আনটো কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। জুমন দাস নামৰ কিশোৰজনৰ মৃতদেহো অৱশেষত উদ্ধাৰ কৰা হৈছে। উটি যোৱা ঠাইৰ পৰা প্ৰায় 100 মিটাৰ দূৰৈত উদ্ধাৰ হৈছে মৃতদেহটো। দেওবাৰে ৰঙিয়াৰ ছেপ্টিত উটি গৈছিল দুই কিশোৰ আৰু সোমবাৰে উদ্ধাৰ হৈছিল এজন কিশোৰ, হিমাংশু দাসৰ মৃতদেহ, তাৰ পাছত আন এজন কিশোৰ জুমন দাসৰ মৃতদেহো আজি উদ্ধাৰ কৰা হৈছে।